Oh,
আজি আমি 51 চনতে অংকুৰিত হোৱা চৰাইবেহী সাতজনী গোষ্ঠী বাৰ্ষিক কমিটি ভাওনাৰ তৰফৰ পৰা আমি আজি চৰাইবেহী নিজ চৰাইবেহী তিৱা সমাজৰ যি আখৰা আমি এই আখৰাত আহি আমি সঁচাকৈ বৰ আনন্দিত হৈছোঁ। আমি যি 57 সংখ্যক এইবাৰ তিৱাৰ্ষিক কমিটি ভাওনাৰ তৰফৰ পৰা সাতজনী গোষ্ঠী 10খন অংকীয়া নাট আমাৰ সাৰ্বজনীন শংকৰ মন্দিৰত অনুষ্ঠিত হ'ব। এই 10খন অংকীয়া নাটৰ বিভিন্ন ধৰণৰ দ্ৰুতগতিত আমাৰ আখৰাবিলাক চলি আছে। তাৰে আজি আমি এই আখৰাত আমাৰ কেন্দ্ৰীয় কমিটিৰ তৰফৰ পৰা তেখেতসকলে নিমন্ত্ৰণ কৰাত ইয়াত আহি যি ৰাইজৰ আৰু ভাৱৰীয়া উৎসাহ উদ্দীপনা দেখা পালোঁ, সেইখিনি দেখা পাই আমাৰ অনুভৱ হৈছে আমাৰ এই অংকীয়া ভাওনা ভাগ বা আমাৰ 57 সংখ্যক তিৱাৰ্ষিক কমিটি ভাওনাৰ যি গৌৰৱ উজ্জ্বল নিচান বৰা বুলি হয়তো এই তিৱা সমাজৰ সমৰ্থন হ'ব। আৰু এই তিৱা সমাজৰ লগতে আমি আৰু 9খন নাটক আমি ৰিহাৰ্চেললৈ গৈছোঁ, আখৰালৈ গৈছোঁ। তেখেতসকলো যি উৎসাহ উদ্দীপনা আমি পাইছোঁ, নিশ্চয় আমাৰ এইবাৰ 7জনী গোষ্ঠী তিৱাৰ্ষিক কমিটি ভাওনাখনে এটা পূৰ্ণাংগ ৰূপ ল'ব বুলি আমাৰ ধাৰণা কৰিছোঁ। আৰু আমি এই অনুষ্ঠানটোলৈ আহি আপোনালোকেও যি এই আহি এই অনুষ্ঠানটোত আহি ইয়াৰ যি পৰিস্থিতি বা যি ভাওনাৰ যি অংকীয়া ভাওনাৰ দৃশ্যবিলাক গ্ৰহণ কৰিলে তাৰ বাবেও আপোনালোকক আমি ধন্যবাদ জনাইছোঁ। আমি গোটেই অসমবাসী ৰাইজক আমি আপোনালোকৰ জৰিয়তে মানে নিমন্ত্ৰণ দিব বিচাৰিছোঁ আমাৰ এই ঐতিহাসিক 57 সংখ্যক তিৱাৰ্ষিক কমিটি ভাওনালৈ। সকলোৱে যাতে আহি আমাৰ এই তিৱাৰ্ষিক কমিটি ভাওনাখনৰ চাই আমাৰ আমি যি মনস্থ কৰিছোঁ যে আমি এই কমিটি ভাওনাখনক ৰাষ্ট্ৰীয় পৰ্যায়ৰে নহয় বিশ্ব দৰবাৰলৈ নিয়াৰ এটা প্ৰচেষ্টা আমি হাতত লৈছোঁ। এই প্ৰচেষ্টা যি প্ৰচেষ্টা আমি হাতত লৈছোঁ এই প্ৰচেষ্টাক আজি এই নিশ্চয়ভাৱে তিৱা সমাজে আমাক বহুতখিনি আদৰণি জনালে আৰু আমাক উৎসাহ উদ্দীপনা দিলে। আমি আশা ৰাখিছোঁ, আমি সকলোৰে আশীৰ্বাদ বিচাৰিছোঁ আৰু আজি এই নিশ্চয়ভাৱে তিৱা সমাজৰ সমূহ ৰাইজ সভাপতি সম্পাদকে প্ৰমুখ্য কৰি বিষয়বিলাকসকলে এই অনুষ্ঠানটো যেনেদৰে খুব আগ্ৰহেৰে আস্থাৰে নিষ্ঠাৰে তেওঁলোকে হাতত লৈছে, অংকীয়া ভাওনা ভাগ কৰিম বুলি প্ৰচেষ্টা লৈছে, আমি ভাবিছোঁ তেখেতলোকৰ এই সফল হওক। আৰু এইখন নাটক এই গোটেই নাটকৰবিলাক এটা শ্ৰেষ্ঠ নাটক হিচাপে অভিহিত হওক। আৰু এই অভিমন্যুবোধখনৰ এটা নিৰ্দিষ্ট কথা আছে, আমাৰ তিৱাৰ্ষিক কমিটি ভাওনাৰ অভিমন্যুবোধখন এটা মূল নাট হিচাপে পৰিৱেশন কৰে। গতিকে এই নাটখন আমি সফলভাৱে ৰূপায়িত হওক তাকে আশা কৰি আজি আমি ইয়ালৈ আহি আমি সঁচাকৈ বৰ আনন্দিত হৈছোঁ আৰু আমি গৌৰৱ অনুভৱ কৰিছোঁ যাতে আমাৰ এই গুৰুজনাৰ যি সৃষ্টিৰাজি এই সৃষ্টিৰাজিক এনেকৈ যে সমূহ ৰাইজে খুব আদৰেৰে লৈ তেখেতৰ কৃষ্টিৰ বিকাশ কৰিবৰ কাৰণে যি যত্ন আৰু মানে সহকাৰে কামখিনি আগবঢ়াই লৈ গৈছে মই সকলোকে ধন্যবাদ জনাই সমিতিৰ তৰফৰ পৰা ধন্যবাদ জনাইছোঁ। মই
আজি এই মঞ্চৰ পৰাই আমাৰ অসমৰ সমূহ জনগণক শারদীয় শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মৰিগাঁওৰ চৰাইবাহী এটা অতি উন্নত আৰু অতি সংস্কৃতিৰ সম্পন্ন অঞ্চল। এই অঞ্চলতে শৰতৰ পূৰ্ণিমাৰ ৰাতি 23খনকৈ অংকীয়া নাট প্ৰদৰ্শনেৰে অসমৰ ইতিহাসত এক বিৰল চানেকি দাঙি ধৰিবলৈ সক্ষম হৈছে। শংকৰী কৃষ্টি সংস্কৃতিত আমাৰ এই চৰাইবাহী অঞ্চলটো অতিশয় আগবঢ়া আৰু এই নতুন প্ৰজন্মই এই যি শংকৰী কৃষ্টি এই কৃষ্টিক আঁকোৱালি লৈ এটা অনন্য ধাৰা বোৱাবলৈ সক্ষম হৈছে। আৰু আমি এইখিনিতে আপোনালোকক ক'ব খোজোঁ, শৰতৰ যি আগমনৰ লগে লগে ত্ৰিবাৰ্ষিক কমিটি ভাওনাৰ যি আমাৰ গাঁওসমূহত সন্ধিয়া হোৱাৰ লগে লগে জাতীয় পোচাক পৰিধানেৰে এক অনন্য পৰিৱেশৰ সৃষ্টি কৰে। এই ইণ্টাৰনেটৰ দিনতো মানুহবিলাকে বা যুৱ সমাজে ব্যস্ত নাথাকি জাতীয় পোচাক পৰিধান কৰি শংকৰী কৃষ্টিটোক জীয়াই ৰখাৰ প্ৰচেষ্টা কৰিছে আৰু তেওঁলোকে একাত্ম হৈ এই নাট ভাওনাৰ লগত জড়িত হ'ব খুজিছে। আমি নাট সাংস্কৃতিক প্ৰকল্পটো নাট মঞ্চায়ন হয়, আমি এটা অতিশয় আনন্দৰ কথা আপোনালোকক ব্যক্ত কৰিম যে আমাৰ সাতটা জনগোষ্ঠীয়ে লগ লাগি সাৰ্বজনীন শংকৰ মন্দিৰত 1851 চনৰ পৰাই নিৰৱিচ্ছিন্নভাৱে নাট মঞ্চায়ন কৰি আহিছে, অংকীয়া নাট প্ৰদৰ্শন কৰি আহিছে। ই এক সম্প্ৰীতিৰ অনন্য নিদৰ্শন আৰু আমি চৰাইবাহী অঞ্চলটোৰ বিভিন্ন জাতি জনগোষ্ঠীয়ে পৰিপূৰ্ণ আৰু গোটেই সমূহ জাতি জনগোষ্ঠীয়ে লগ হৈ একত্ৰীকৰণ হৈ আমি সম্প্ৰীতিৰ এটা বাৰ্তা অসমবাসীৰ ওচৰলৈ প্ৰেৰণ কৰিব বিচাৰিছোঁ এই ভাওনাৰ জৰিয়তে। আৰু এই ভাওনা আমাৰ অসম ইতিহাসত এক অনবদ্য, অনন্য আৰু অদ্বিতীয় ভাওনা মহোৎসৱ বুলি আমি অভিহিত কৰিব পাৰোঁ আৰু দাবী কৰিব পাৰোঁ। ই এক বৰ্ণিল সংস্কৃতিৰ সমাহাৰ বুলি আমি আপোনাৰ সবৰ ওচৰত দাবী কৰিম। আৰু আমি আজি এই আখৰা গৃহত আহি অত্যন্ত সুখী হৈছোঁ, প্ৰতিজনেই একাত্ম হৈ আমাৰ এই ভাও দিছে অভিমন্যুবোধ নাটক ভাগত। আৰু আমাৰ বেছি সংখ্যক খেলেই অভিমন্যুবোধ নাটক ভাগে মঞ্চায়ন কৰিব। গতিকে আমি সমূহ অসমবাসী ৰাইজলৈ কৰজোৰে আমি আহ্বান জনাইছোঁ, আপোনা সবে শৰতৰ পূৰ্ণিমা ৰাতি আমাৰ চৰাইবাহীলৈ আহক, আপোনা সবে এই ভাওনা সংস্কৃতিৰ লগত একাত্ম হৈ নিজে এক নতুন ধাৰালৈ ঘৰলৈ উভতি যাব পাৰিব। আৰু সদৌ শেষত আমি এই ভাওনা ভাগক আমাৰ অসমৰ ইতিহাসত নহয় আমি বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা লাভ কৰিবৰ কাৰণে প্ৰয়াস কৰিছোঁ আৰু আমি সকলোৱে একেলগে হৈ আপোনাৰ সহযোগিতা কৰক, আমি নিশ্চয়কৈ এদিন বিশ্ব দৰবাৰত ইয়াক প্ৰতিষ্ঠা লাভ কৰিব পাৰিম। ধন্যবাদ। আমাৰ এটা কথা আমি এইখিনিতে ক'ম যে শংকৰ গুৰুজনাৰ জন্মস্থান তেতিয়া অবিভক্ত নগাঁও জিলাৰ এটা অংশ চৰাইবাহী, যিহেতু আমাৰ চৰাইবাহীৰ পৰাই কেইখোজমানহে আঁতৰ বুলি ক'ব পাৰি বৰদোৱালৈ যাবলৈ, শংকৰদেৱৰ জন্মস্থানলৈ আমাৰ মানুহে বহুতেই খোজকাঢ়িয়েই গৈছিল আগৰ মানুহবিলাকে। আজিকালি কিছু পৰিবহণ ব্যৱস্থাৰ উন্নত কাৰণতেই হওক বা মানুহবিলাকে কিছু ব্যৱস্থা গ্ৰহণ কৰিলে, কিন্তু আমি মাজুলীৰ ৰাসৰ বা মাজুলীৰ যি ৰাস মহোৎসৱতকৈ ই কোনো গুণে পিছ পৰি থকা নাই। ই অসম ইতিহাসত মাজুলীৰ ৰাসতকৈ ই এক অনন্য ভূমিকা গ্ৰহণ কৰে বুলি মই আপোনাৰ সবৰ ওচৰত দাঙি ধৰিব খোজোঁ। আৰু ই অনন্য সমাহাৰ ঘটে, ভাওনা মহোৎসৱ একেদিনাতে একে ৰাতিতে ইমানকেইখন ভাওনা প্ৰদৰ্শন আমাৰ অসমৰ অন্যান্য ঠাইবিলাকত হোৱা দেখা নাযায়। ই এক কৃষ্টিৰ পৰিচায়ক। ইয়াৰ লগতে আমাৰ যি ভাওনাৰ প্ৰণালীবদ্ধ ব্যৱস্থা, ৰভাঘৰকে ধৰক অন্যান্য কলাত্মক দিশবিলাক সম্পূৰ্ণকৈ তুলি ধৰিবলৈ সক্ষম হৈছে, ই এক গুৰুজনাৰ প্ৰতি সন্মান প্ৰদৰ্শনৰ ধাৰা বুলি ক'ব পাৰোঁ। সেয়েহে মই ভাবোঁ মাজুলীতকৈ আমাৰ চৰাইবাহী কমিটি ভাওনা কোনো গুণেই কম নহয়। আমাৰ এতিয়া কিছু সংখ্যক তাতে এটা অসুবিধা হৈ আছে বাৰু, 100 সংখ্যক বুলি ধৰা হয়, আমাৰ যদি 51 চনতে যদি প্ৰতিষ্ঠা লাভ কৰা বা অংকুৰিত হোৱা বুলি ধৰা হয়, ই প্ৰচাৰ প্ৰসাৰত তেতিয়া ক্ষুদ্ৰ ব্যৱস্থাৰ মাজেৰে এই নাটকে প্ৰাণ পাইছিলে, কিন্তু সময়ৰ পৰিক্ৰমাৰ মাজেদি, সময়ৰ ডেউকাত উঠি আৰু ৰূপান্তৰণৰ মাজেদি ক্ৰমবিকাশ হৈ আজি এই অৱস্থা পাইছেহি। আজি এটা মানে গণমাধ্যমৰ দিন, ইলেক্ট্ৰনিক মিডিয়াৰ দিন, গতিকে ইয়াৰ জৰিয়তে আমাৰ সমগ্ৰ অসমতে ইয়াৰ প্ৰচাৰ আৰু প্ৰসাৰতা লাভ কৰিছে। আৰু কেৱল আমাৰ সেয়ে নহয়, যি নাট ভাওনাৰ মানে প্ৰদৰ্শনৰ যি ব্যৱস্থাপনা বা যি চানে কি আমাৰ
গায়ন বায়ন এটা সত্ৰীয়া সংস্কৃতিৰ বস্তু আমি ইয়াত ধৰি ৰাখিবলৈ সক্ষম হৈছোঁ। তাৰ লগে লগে সমান্তৰালভাৱে আমাৰ ইয়াত মুখাশিল্প, আমাৰ ইয়াতে যি অলংকৰণৰ ব্যৱস্থা, নান্দনিক পৰিৱেশ সৃষ্টিয়ে আমাক এক অনন্য ৰূপ প্ৰদান কৰিবলৈ সক্ষম হৈছে। সভাপতি মহোদয় মহন্ত বৰদলৈ, এয়া এখনি ফুলাম গামোচাৰে আদৰণি। মই আমাৰ বাৰ্তাবাহকসকললৈ শ্ৰদ্ধা নিবেদন কৰিছোঁ। দ্বিতীয়তে হ'ল, মই সগৌৰৱে ক'বলৈ বিচাৰিছোঁ আমাৰ যিসকল নেকি আজো ককা ককাদেউতাসকলে আমাৰ আজি ছয়টা চুবুৰীক একত্ৰিত কৰি আজি তীৰবাসী কমিটী ভাওনাত ভাওনা কৰিবলৈ অনৈক্য মাজতো ঐক্যৰ যিটো নেকি চানেকি দি আমাক গ'ল, সেইবাবে তেওঁলোকলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু লগতে আমি তীৰবাসী কমিটিত প্ৰতিবছৰে আমাৰ সমাজৰ পৰা এখনকৈ নাটক কৰা হৈছে। এইবাৰ আমি সেই উপলক্ষে অভিমন্যু নাটকখন কৰিবলৈ মনস্থ কৰিছোঁ। আৰু আমাৰ যিটো হেঁপাহ বা যিটো উদ্যম, সেই উদ্যম বা হেঁপাহ আমি আমাৰ সকলো ভাৱৰীয়াকে দেখিছোঁ। আৰু আমি ক'ব পাৰোঁ যোৱা নাটকতো আমি স্থান লাভ কৰাৰ দৰে কৰিছোঁ, এইবাৰো হয়তো আমি নিশ্চয় স্থান লাভ কৰিম, হয়তো প্ৰথম স্থান লাভ কৰিব আমাৰ আশা আছে। আৰু আমি ইতিমধ্যে আমাৰ কাম কাজ যিবিলাক বাঁহ কাটাকে আদি কৰি ৰভাখলাত দিয়া গোটেই আমাৰ ভাৱৰীয়াসকলে নহয় আমাৰ মানে জ্যেষ্ঠসকলো আমাক বহুত সহায় দিশ কৰিছে বা প্ৰেৰণা যোগাইছে বা সততাৰে আমাক আগবাঢ়িবলৈ সুবিধা দিছে বা আদৰ্শ দেখুৱাইছে। সেয়েহে আমি এই নাটকখন মনস্থ কৰিবলৈ তাত সিদ্ধান্ত কৰিছোঁ। আৰু বেছি নকওঁ দিয়ক, হ'ব আৰু।
অভিমন্যুয়ে আপনার মরণর কথা জানিয়া কান্দিতে লাগল অভিমন্যুয়ে বোলা বিলাপ। আজি আমাৰ নামঘৰত দৰ্জী খেলৰ ৰাইজে আগন্তুক কমিটি ভাওনা উপলক্ষে সাংস্কৃতিক প্ৰকল্প নাট মন্দিৰৰ প্ৰাংগণত যিখন নাটক অনুষ্ঠিত কৰিব ওলাইছে তাৰ ৰিহাৰ্চেল পুৰাদমে চলি আছে, আপোনালোকে দেখিছে। গতিকে আমি ভাবোঁ আমাৰ এই শিল্পীসকলে আগন্তুক এই ভাওনাখন খুব সুন্দৰ এটা ৰূপত উপস্থাপন কৰিব, এই আশা আগত রাখি আমি যথেষ্ট কষ্ট করেছো, যুবকসকলে যথেষ্ট কষ্ট করেছে। গতি এই 55তম ত্রিবার্ষিক কমিটি ভাওনা উপলক্ষে আমি আটাইকে শুভেচ্ছা জানাইছো আর আমন্ত্রণ জানাইছো আমার এই নাট উপভোগ করবলে। যদিও দ্বিতীয় দিন 8 দিনিয়া কার্যসূচী লৈছে, গতি আমার 7 তারিখের যে ৰাস মহোৎসৱ তাত দৰ্জী খেলৰ পৰা অভিমন্যু বধ নাটকখন উপস্থাপন কৰিব বিচাৰিছোঁ। শিল্পীসকলে যথেষ্ট, যুৱকসকলে যথেষ্ট কষ্ট কৰি আখৰা কৰিছে। আমি এবাৰ আৰু এটা কথা ইয়াতে সংযোগ কৰিছোঁ, মহিলা শিল্পীসকলক আমি দুগৰাকী যুৱতীকে অংশগ্ৰহণ কৰাৰ সুবিধা দিছোঁ, তেওঁলোকেও অলপ শিকি বুজি আমাৰ এই অভিনয়টো খুব সুন্দৰভাৱে কৰিব বুলি আমি আশা কৰিছোঁ। এইখিনিকে আমাৰ ক'বলগীয়া। মই মোৰ মাইঙা খেলৰ দৰ্জী মাইঙাৰ দৰ্জী খেলৰ পৰা মই দুৰ্যোধন ভাও কৰি আহিছোঁ। এবাৰ গুৰুসকলে দিয়াৰ কাৰণে মই দুৰ্যোধন ভাওটোকে অভিনয় কৰিবলৈ ওলাইছোঁ 55তম কমিটি ভাওনাৰ উপলক্ষে।
আৰু তাত আমাৰ তীব্ৰ গতিত এতিয়া মানে আমি ক'বলৈ গ'লে ৰিহাৰ্চেল চলি আছে। কি হয় কি নহয় নাজানো। ভগৱানে গুৰুসকলে আশীৰ্বাদ দিয়ক, আমাৰ নাটক ভাল হ'ব। অভিনৱত চাবলৈ চবেই ওলাই আহক। আগন্তুক সময়ত মানে আমাৰ নাটপ্ৰেমিকসকলে যি উৎসাহ লৈ পেলাই আগবাঢ়ি আহিছে, আমি সুন্দৰৰূপে মানে সহায় মানে পাইছোঁ। আমি নিজে গায়ন বায়নত আছোঁ। মাজুলীৰ ভাওনা আৰু আমাৰ মধ্য অসমৰ ভাওনাৰ ক্ষেত্ৰত কি পাৰ্থক্য আছে, আপুনি কি বুলি ভাবে? মাজুলী ভাওনাৰ যিটো মানে নৃত্য, সেই নৃত্যতকৈ আমাৰ নৃত্যটো অকণমান কম বেছ আছে। কম বেছ মানে সিহঁতৰ নাচ গানবিলাকত আধুনিক নৃত্য আছে সিহঁতৰ, আমাৰ সেইটো নাই। আৰু তাতে সিহঁতৰ গান বায়নৰ এই বাজনাবিলাক অলপমান বেছি স্পীড, মানে খৰটকীয়া, কিন্তু আমাৰ অলপমান লাহে লাহে। মাজুলীৰ যিটো ভাওনা তাত বৰ্তমান অসমীয়া ভাষাটো ব্যৱহাৰ কৰিছে। আচলতে অংকীয়া ভাওনা বুলি ক'লে শংকৰদেৱে ব্ৰজাৱলী ভাষা ব্যৱহাৰ কৰিছিল গায়ন বায়নৰ ব্যৱহাৰ। এতিয়া গায়ন বায়নৰ ব্যৱস্থা মাজুলীতো আছে, মানে আপাৰ আচামত এইখিনি চলি আছে, কিন্তু ভাষাটো সম্পূৰ্ণ অসমীয়া ভাষা। কিন্তু আচলতে অংকীয়া নাট হ'বলৈ অংকীয়া নাটৰ বৈশিষ্ট্য বুলি ক'লে ব্ৰজাৱলী ভাষাটো তাত প্ৰয়োগ থাকিব লাগে। আমি সেইটো আঁতৰ কৰিব বিচৰা নাই, যাতে শংকৰদেৱৰ কলা সংস্কৃতিটো আমি বৰ্তমানো যুৱ সমাজৰ মাজত এই হেৰাই যাব নোৱাৰাকৈ আমি যাতে জীয়াই ৰাখিব বিচাৰিছোঁ, সেইটো চেষ্টাকে আমি কৰি আছোঁ। আৰু আজিও যুৱকসকল ওলাই আহিছে, আমি তেওঁলোকক ধন্যবাদ দিছোঁ। এনেকৈ আহক, খোল বজাওক, তাল বজাওক, কুত্ৰধাৰ নাচক, কৃষ্ণ নাচক, বিভিন্ন অভিনয় কৰি এই শংকৰী কলা কৃষ্টিটো আগবঢ়াই নিয়াত আমাক ক'ব মানে কি আছে। আমাৰ মাহেঙীয়া দৰ্জী খেলৰ ৰাইজে যিখন অভিমন্য নাট কৰিব ধৰিছে, এয়া শংকৰী কলা কৃষ্টি হিচাপে যেনেকৈ কৰিব লাগে তেনেকৈ বৰ্তমান ৰিহাৰ্চেল চলি আছে। তেনেকৈ যাতে সুকলমে পাৰ হয় তাৰ কাৰণে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। আৰু এতিয়া যে ক'লে আপোনাৰ মাজুলী আৰু আমাৰ এই উজনি অসমৰ যিটো মানে পাৰ্থক্য, সেই পাৰ্থক্য তেওঁলোকৰ বৰ্তমান আধুনিক পৰ্যায়ত কৰিব বিচাৰিছে। আমাৰ কিন্তু পুৰণি অতীজৰ কলৰ মানে কলা কৃষ্টি যিটো আছে সেইটোকে ৰাইজক প্ৰদৰ্শনী কৰিবৰ কাৰণে দেখুৱাব বিচাৰিছে। ৰাইজে যাতে সুকলমে কৰিব পাৰে তাৰ কাৰণে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। শ্ৰীমন্ত শংকৰ হৰি সাগৰ দেৱগীনন্দন পৰিমনৰ কাম ভকতৰ সংগ সদানুগোচক মুখে তোৱা গুণা নাম প্ৰভু মুখে তোৱা গুণা নাম আও হৰি আও ৰাম কৃষ্ণ।